আমিতো সব কৃষক হয়, তো গতিকে আমি গাহৰি পালন কৰো, গৰু পালন কৰো, ছাগলী বহুত পালন কৰো, কিন্তু কেতিয়াবা এনেকুৱা বেমাৰ আহে কিন্তু ওচৰত ডক্টৰ নাই, আমাকতো ঔষধ পাতি লাগে, আমি ক'ত যাম ক'ত নাযাম, কেতিয়াবা বেমাৰতে মৰি যায়। তো আমি ৰিকুৱেষ্ট কৰিছোঁ আমাৰ বিটিআৰ গভৰ্ণমেণ্টক, এইটো সোনকালে যদি হয় ভাল হ'ব, কাৰণ আমি গৰু ছাগলী পালন কৰিব পাৰিম কেনে। আজিলৈ মই 36 ইয়াৰ হ'ল, আজিলৈকেতো মই ডক্টৰ দেখা নাই, এইটো পশু চিকিৎসালয় হয়, ইয়াত চাপ নাই কিবা কি ক'ব নোৱাৰো, এইটো বনাই ৰাখিছে। আজিলৈ আমি 20-25 বছৰমান এই গোটটো মানে দেখা পালোঁ, কিন্তু ইয়াত কোনো ডাক্তৰ নাই আৰু পশু চিকিৎসকো নাই। আমাৰ ইয়াত মানে এনেই ফুৰি আছে, এইটো মানে গভৰ্ণমেণ্টৰ তৰফৰ পৰা আজিলৈকে একো কাম কৰা নাই। আৰু ইয়াত আমিহে ৰাইজৰ পৰা আমি মানুহ ৰাখি তৈ মানে এইটো চাফ চিকুণত ৰাখি আছো, কিন্তু একচুৱেলি এইটো গভৰ্ণমেণ্টে চাব লাগিছিল। আজিলৈকে ইয়াত মানে কোনো ডাক্তৰো নাই, চুকিদাৰো নাই, এনেই ফুৰি আছে। এইটো কি গাঁও? এইটো গুগলকাটা। গুগলকাটা, গুগলকাটা। কেতিয়াবা ডাক্তৰ দেখিছে নেকি? নাই নাই, আমি আজিলৈকে ইয়াত মানে ডক্তৰে দেখা পোৱা নাই। আগতে কি জংঘলে ঢাকি ধৰিছে? এইটো মানে আগতো মানে এনেই এনেকুৱা হৈছিল, মানে জংঘলে মানে ভৰি ভৰিছিল, এতিয়া আমি মানুহ ৰাখি মানে এইটো মানে চাফ চিকুণত ৰাখি আছো। ৰাইজ কৰিছে? ৰাইজ হয়, এইকাৰণে আমি বি টি আৰ গভৰ্ণমেণ্টক মই আহ্বান কৰিছো, অতি সোনকালে এইটো মানে যদি ডক্তৰ দিয়ে বা ফৰ গ্ৰেডৰ মানুহ ৰাখে, তেনেহ'লে বহুত আমাৰ এই অঞ্চলৰ মানুহবিলাকে বহুত উপকৃত হ'ব, কিয়নো ইয়াত মানে বহুতে মানে গাই পালন কৰে, গো পালন কৰি আছে, গাহৰি পালন আৰু মুৰ্গী এনেকেই আছে, মানে ৰাইজৰ কাৰণে উপকৃত হ'ব যদি ডক্তৰ আহে। আমিতো সব কৃষক হয়, তো গতিকে আমি গাহৰি পালন কৰো, গৰু পালন কৰো, ছাগলী বহুত পালন কৰো, কিন্তু কেতিয়াবা এনেকুৱা বেমাৰ আহে কিন্তু ওচৰত ডক্তৰ নাই, আমাকতো ঔষধ পাতি লাগে, আমি ক'ত যাম ক'ত নাযাম, কেতিয়াবা বেমাৰতে মৰি যায়। তো আমি ৰিকুৱেষ্ট কৰিছোঁ আমাৰ বিটিআৰ গভৰ্ণমেণ্টক, এইটো সোনকালে যদি হয় ভাল হ'ব, কাৰণ আমি গৰু ছাগলী পালন কৰিব পাৰিম কেনে। আজিলৈ মই 36 ইয়াৰ হ'ল, আজিলৈকেতো মই ডক্তৰ দেখা নাই, অহা নাই, অহা নাই। এইটো পশু চিকিৎসালয় হয়, ইয়াত চাপ নাই কিবা কি ক'ব নোৱাৰো, এইটো বনাই ৰাখিছে। আজিলৈ আমি 20-25 বছৰমান এই গোটটো মানে দেখা পালোঁ, কিন্তু ইয়াত কোনো ডাক্তৰ নাই আৰু পশু চিকিৎসকো নাই। আমাৰ ইয়াত মানে এনেই ফুৰি আছে, এইটো মানে গভৰ্ণমেণ্টৰ তৰফৰ পৰা আজিলৈকে একো কাম কৰা নাই। আৰু ইয়াত আমিহে ৰাইজৰ পৰা আমি মানুহ ৰাখি তৈ মানে এইটো চাফ চিকুণত ৰাখি আছো, কিন্তু একচুৱেলি এইটো গভৰ্ণমেণ্টে চাব লাগিছিল। আজিলৈকে ইয়াত মানে কোনো ডাক্তৰো নাই, চুকিদাৰো নাই, এনেই ফুৰি আছে। এইটো কি গাঁও? এইটো গুগলকাটা। গুগলকাটা, গুগলকাটা। কেতিয়াবা ডাক্তৰ দেখিছে নেকি? নাই নাই, আমি আজিলৈকে ইয়াত মানে ডক্তৰে দেখা পোৱা নাই। আগতে কি জংঘলে ঢাকি ধৰিছে? এইটো মানে আগতো মানে এনেই এনেকুৱা হৈছিল, মানে জংঘলে মানে ভৰি ভৰিছিল, এতিয়া আমি মানুহ ৰাখি মানে এইটো মানে চাফ চিকুণত ৰাখি আছো। ৰাইজ কৰিছে? ৰাইজ হয়, এইকাৰণে আমি বি টি আৰ গভৰ্ণমেণ্টক মই আহ্বান কৰিছো, অতি সোনকালে এইটো মানে যদি ডক্তৰ দিয়ে বা ফৰ গ্ৰেডৰ মানুহ ৰাখে, তেনেহ'লে বহুত আমাৰ এই অঞ্চলৰ মানুহবিলাকে বহুত উপকৃত হ'ব, কিয়নো ইয়াত মানে বহুতে মানে গাই পালন কৰে, গো পালন কৰি আছে, গাহৰি পালন আৰু মুৰ্গী এনেকেই আছে, মানে ৰাইজৰ কাৰণে উপকৃত হ'ব যদি ডক্তৰ আহে।